আজি আমি বীৰ লাচিত সেনা অসম কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমি প্ৰতিখন আঞ্চলিক সমিতিয়ে আজি যি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসম ভ্ৰমণক লৈ আমি তীব্ৰ ক্ষোভ প্ৰকাশ আৰু বিৰোধিতা কৰিছোঁ আৰু ইয়াৰ জৰিয়তে আমি তেওঁক কলা পতাকা প্ৰদৰ্শন কৰিছোঁ। তেওঁলোকে যেনেধৰণে অসমত বলপূৰ্বকভাৱে অসমীয়াৰ স্বাভিমানক তেওঁলোকে ভৰিৰে নস্যাৎ কৰি আচলতে তেওঁলোকে যেনেধৰণে অবৈধ বাংলাদেশী পূজা জাপি দিব বিচাৰিছে 2019 চনত আচলতে অসমৰ ছাত্ৰ সমাজে আৰু অসমৰ জনসাধাৰণে সৰ্বাত্মকভাৱে এখন গণ আন্দোলন গঢ়ি তুলিছিলে। তাৰ স্বত্তেও এই জাতি মাটি ভেটিৰ কোৱা চৰকাৰখনে আচলতে ৰাজগাদীলৈ আহি আজি অসমীয়া আৱেগ আৰু স্বাভিমানক তেওঁলোকে যেনেধৰণে ভৰিৰে নস্যাৎ কৰি আচলতে কাখন বলবৎ কৰিব বিচাৰিছে তাক আমি বীৰ লাচিত সেনা অসমে একদম স্পষ্টকৈ উকিয়াই দিব বিচাৰিছোঁ যে কোনো কাৰণতে অসম আৰু অসমীয়া আৱেগক লৈ কোনো কাৰণে খেলিব দিয়া নহ'ব। আৰু আমি বাৰে প্ৰতি স্পষ্টকৈ কৈ আহিছোঁ যে অসম আৰু অসমীয়াৰ ওপৰত কোনো ধৰণৰ বহিৰাগত অবৈধ বাংলাদেশীৰ বোজা জাপি দিলে আমি কোনো কাৰণতে সহ্য নকৰোঁ। এটা কথা আজি এই প্ৰতিবাদস্থলীৰ পৰা আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৈ দিব বিচাৰিছোঁ, কোনো কাৰণতে আমাৰ কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰিব। বীৰ লাচিত সেনা অসমৰ প্ৰতিজন সৈনিকে লাগিলে কাৰাৰুদ্ধ হ'বলৈ প্ৰস্তুত হৈ আছে, কিন্তু কোনো কাৰণতে অসমীয়াৰ জাতীয় জীৱনক লৈ লৰা ধেমালি কৰিব দিয়া নহ'ব। আচলতে এটা কথা স্পষ্ট, এই জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰখনে কেৱল মাত্ৰ অসমীয়াৰ আৱেগ আৰু স্বাভিমানক তেওঁলোকে খেলা কৰিছে। অসমীয়াৰ কোনো ধৰণৰ কিন্তু জাতীয় স্বাভিমানসমূহক লৈ তেওঁলোকে কিন্তু কাম কৰা নাই। আৰু এটা কথা স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ, বিজেপি নেতৃত্বাধীন চৰকাৰখনক লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰি আপোনালোকে দেশ প্ৰেম জাতি প্ৰেম দেখাব নালাগে। আচলতে লাচিত বৰফুকনে অসম আক্ৰমণ কৰিবলৈ অহা এই মোগলক খেদাই পঠিয়াইছিলে, তেনেধৰণে কিন্তু আপোনালোকে কোনো ধৰণৰ জাতীয় স্বাভিমানক লৈ কাম কৰা আমি দেখিবলৈ পোৱা নাই। আচলতে আপোনালোকে সেই মোগলক আনি আকৌ অসমক পুনৰ সংস্থাপিত কৰিব বিচাৰিছে। এটা কথা স্পষ্ট, আহিবলগীয়া দিনবিলাকত বীৰ লাচিত সেনা অসমে হওক ফিল্ডত নহয় ৰাজপথত আন্দোলন কৰিব। এখন গণতান্ত্ৰিক আন্দোলনৰ কাৰণে আমি সম্পূৰ্ণভাৱে প্ৰস্তুত আৰু চৰকাৰক একদম ইয়াৰ পৰা স্পষ্টকৈ কৈ দিছোঁ, আপোনালোকে কিন্তু আমাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ সম্পূৰ্ণ প্ৰস্তুত হৈ থাকক। ধন্যবাদ। জয় অসম।